ডিব্ৰুগড়ত আপৰ বিশেষ কাৰ্যসূচী টিংখাং বজাৰত অসমতো কেজৰিৱাল অভিযান শীৰ্ষক বিশেষ কাৰ্যসূচী আম আদমী পাৰ্টি ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী মনোজ ধানোৱাৰৰ নেতৃত্বত অনুষ্ঠিত এই কাৰ্যসূচীত আম আদমী পাৰ্টিয়ে যোগ দিলে বহু কৰ্মীয়ে কেন্দুগুৰিৰ কংগ্ৰেছী ৱাৰ্ড মেম্বাৰ মিৰামল বক্তিয়ালৰ লগতে আপত যোগ দিলে বহু কংগ্ৰেছ কৰ্মীয়ে 40 বছৰ ধৰি কংগ্ৰেছৰ সৈতে জড়িত ৱাৰ্ড মেম্বাৰ মিৰামল বক্তিয়ালে নিৰ্বাচনৰ পূৰ্বে আপত যোগদান কৰাৰ বিষয়টো তাৎপৰ্যপূৰ্ণ হিচাপেও বিবেচিত হৈছে। সেইটো ৰাইজে নিৰ্ণয় কৰিব। প্ৰথমটো হ'ল আপুনি হেভি ৱেট বুলি কৈছে, নিশ্চিতভাৱে হয়, কিন্তু ৰাইজে যেতিয়া ভোটদান কৰিব হেভি ৱেট নে লাইট ৱেট বুলি নিশ্চিতভাৱে ৰাইজে ভোটদান নকৰে। ৰাইজে চাব যে বিগত কিছু বছৰ সাংসদ বা দল এটাক জিকাই পঠাইছিলে, তেওঁলোকে কাম কৰিলে নে নকৰিলে, আৰু যদি ৰাইজৰ মনত পৰিৱৰ্তনৰ এটা ইংগিত আহে, ৰাইজে যদি চিন্তা কৰে যে পৰিৱৰ্তনৰ সময় আহিছে, তেতিয়াহ'লে হেভি ৱেট লাইট ৱেট বুলি কথা নাই, ৰাইজে নিশ্চিতভাৱে পৰিৱৰ্তন কৰিব।